গাজর, তারপরে ডাইল থাকিব, ডাইলটো একদম সিম্পল দালি, তারপর বেলুন ফুলে আছে, বেলুন বেলুন মানে দুই তিনটা কালার ওলায়, এখিনিটো দুই তিনটা কালার ওলায়, আর নিমন্ত্রণী পত্রখন হয় এতে লিখি থাকে নিয়াকে হই আহিছে, এফালে কাপড়খন দি আহিছো মানে রোদ, নমো বিষ্ট্রো, নমো আদ্য, নমো আদ্য, কি মোবাইল ললু হেতু কেছলে, এখানে আজি উছ মানুবে মসি বহি বলে হ্যালো রিঙ্কুস ব্লগ সরানে টি ভিডিওলে আপনাদের স্বাগতম জানাইছো। এতিয়া আমি যাবলে লৈছো আজি ডিমোলে। মই আপোনালোকক ইয়াৰ আগৰটো ভিডিঅ'ত কৈছিলোঁ যে আমাৰ পিহু কলিজাৰ হুদ্ধি পাতিবলৈ লোৱা হৈছে আৰু এইকেইদিন অমৰ গৈ তাত পেণ্ডেলৰ কাম আৰু বাকী বজাৰ সমাৰ সকলোবোৰ কৰি ৰেডি কৰিলে আজি আমাৰ দুয়োজনীকে লৈ যাব আৰু মই এতিয়া ওলাই মেলি ৰেডি। আমাৰে সব বস্তু চস্তু নি মেলাই ৰেডি, ৰাতিপুৱা সোনকালে যাম বুলি ভাবিছিলোঁ কিন্তু জানেই আৰু সৰু ল'ৰা ছোৱালী থাকিলে মানে কেতিয়াও মানে ইমান সোনকাল কৰিব নোৱাৰি। এতিয়া ওলাইছোঁ যাবলৈ, পিছত আকৌ লগ পাম। আমাৰ টিকলিজনী আজি ধুনু ধুনুকৈ উলিয়াই ল'লোঁ, এইজনী সেইজনী শুলে তাই খাই বৈ এতিয়া শুই ল'লে। ঠিক আছে তেতিয়াহ'লে যাওঁ, এতিয়া পিছত আকৌ লগ পাম। এই ভিডিঅ'টো যে এতিয়া কৰি আছোঁ এটা নতুন মোবাইলত, মানে শিৱসাগৰ টাউনলৈ আহিলোঁ, তাৰপিছতে তাতে মানে মোবাইল এটা ল'ম ল'মকৈ ভাবি আছিলোঁ, সেইকাৰণে মোবাইল এটা ল'লোঁ কিন্তু ভিডিঅ' কৰিবলৈ নহ'ল, মানে পটাপট লোৱা হ'ল যিহেতু পোৱালীজনী আছে। এইজনী ধুনীয়াকৈ শুই আহিছে, এইফালে কাপোৰখন দি আহিছোঁ মানে ৰ'দ পৰিছে যে সেইকাৰণে ঘৰলৈ এতিয়া আহি আছোঁ, পোৱাগৈ নাই, এতিয়া ৰাজমাই পামগৈ চাগে। তাৰপিছতে তাকে আৰু ফটোটো অকণমান বেলেগ বেলেগ দেখিছে নাই বাৰু, এইফালে অমৰে গাড়ী চলাই আছে, ফটোটো ভাল লাগিছে, এইফালে গোটেই বস্তু থাক খাই আছে এইবোৰ। ঠিক আছে, ঘৰত গৈ আপোনালোকক আকৌ লগ পাই আছো। কি মোবাইল ললো সেইটো কি আছিলে, দেৰিকে জনাম। এইজনী আমি আহি পালোহি, টিকলি ইমানেই বেছি ভাগৰ লাগিছে, একদম শুই আছে, বেছি এজনী সেইকাৰণে আমনি কৰা নাই, খুৱাই বোৱাই শুৱাই থৈছোঁ ধুনীয়াকৈ। এয়া ঘৰলৈ আহি ধুনু ধুনুকৈ শুইছে, কালি আহি পালোহি কিন্তু কালি ভিডিঅ' কৰা নহ'ল, কালি মানে মোৰ গাটো একদম বহুত বেয়া লাগিলে যিহেতু বহুত ঠেকেচনি মেকেচনি খাই অহা হ'ল, ৰাস্তাটো বহুত দূৰ, একদম আহি পেলাই বিষতে নে কিহতে নাজানো গাটো জ্বৰ জ্বৰ লাগিলে, তাৰপৰা টেবলেট চেবলেট খাই মেলিহে ভাল লাগিলে, সেইকাৰণে কালি আৰু ভিডিঅ' কৰাই নহ'ল। তাইও মানে বহুত ভাগৰ লাগিলে, একদম লেবেজানৰ লিখিয়াকৈ শুই থাকিলে, সেইকাৰণে মানে কালি একো ভিডিঅ' কৰা নহ'ল। এতিয়া ৰাতিপুৱা গা পা ধুই আজৰি হ'লোঁ, এতিয়া আজি আহিব বামুণ, মানে বামুণৰ কাম গণকৰ কাম কৰা হয় আমাৰ নিয়মত, আজিয়ে সেইখিনি কাম কৰি আজৰি হৈ থাকিব লাগিব, তেতিয়া মানে কাইলৈ হুদ্ধিৰ কাৰণে সোনকাল হ'ব আৰু, সেইকাৰণে এতিয়া আহিব। গা মূৰ ধুই আজৰি হ'লোঁ, এইফালে পোৱালীজনী কাপোৰ পথাৰ আছে আমাৰ সন্মুখত, তাতে কাপোৰখিনি মেলি দিছে সোনকালে শুকাবৰ কাৰণে, আৰু এইফালে চাওক এয়া পেণ্ডেলৰ কাম সম্পূৰ্ণ হৈছেগৈ আৰু একেবাৰে সম্পূৰ্ণ হোৱাগৈ নাই, আজি আকৌ আহিব, কালি অলপমান কৰিলে দেখুৱাওঁগৈ ব'লক, খালি আধাখনীয়া হৈ আছে, একেবাৰে সম্পূৰ্ণ হ'লে পিছত দেখুৱাম, এতিয়া অলপমান ওপৰে পৰে এইফালে ইয়াত টিউপাল পাৰি থোৱা আছে, ইয়াতে কাৰ্পেট পাৰিব, কাৰ্পেটখিনি এতিয়া পৰা হোৱা নাই, আজি আহিব মানুহ, এইফালে এইবোৰ এইখিনি কাৰ্পেট আনি থোৱা আছে, আজি আহিব। আৰু এইফালে ভিতৰলৈ যোৱা, এইফালে দিছে খানা, এইফালে দেখুৱামগৈ বাৰু, সেইটো ভাইটিয়ে কামত লাগি আছে, সিহঁতে মা দেউতা এইবোৰ ধৰা আনি থৈছে ভকতৰ কাৰণে, ইয়াতো এইবোৰ মচিব আজি, এইখিনি ভকতৰ কাম কৰিব, সেইকাৰণে এইখিনি হোৱাইট কালাৰ দিয়া হৈছে, এইখিনি আজি ওচৰৰ মানুহে মচি বহি বোলে। তাৰপিছতে এইফালে আছে খোৱা খানা, এইবোৰতো কাৰ্পেট পাৰিব, এতিয়া পৰা হোৱা নাই, আজি আহিব যে মানুহ। এইফালে এইখিনি চকীখিনি আনিছে, আৰু আনিবলৈ আছে, চকীত কভাৰ লগাবলৈও আছে, এইফালে খানাৰ কাৰণে, আৰু এইফালেও এইবোৰ আনি থোৱা আছে বাচন বৰ্তন, আৰু পাছফালেও আছে অলপমান, আৰু এইফালে দিছে হাত ধোৱা, এইখিনিও
ইয়াতে আৰু এখন কভাৰ লগাবলৈ আছে মুঠতে বহুত কাম বাকী আছে আজি আহিব তেতিয়াই কৰি দিব আৰু কিজনী কিজনী গুটে কিজনী বাইক আমাৰ টিকলি লৈ আছে ভিডিও বনাইছো আকৌ হয় তাক কেতিয়া মানুহে কামে কামে লাগি আছে মই দেখুৱামগৈ এতিয়া মানে বৌহেঁতে তামোল কাটিছে এইবোৰ বজাৰ এইফালে নেমু এইখিনি তললৈ আন্ধাৰ হৈ সোমাই আছে এইবোৰ চব মাটিত মেলি থৈছে মাটিত পেলাই থ'লে বোলে ভাল হৈ থাকে এইবোৰ এইবোৰ এইটোত মোনাটোত জানো কি আছে এইবোৰ নাৰিকল আদা কিবা কিবি আছে মই এই বহীখনতে সকলোবোৰ কথা মানে নিয়াৰিকৈ লিখি লৈছোঁ খানাৰ লিষ্ট তাৰপিছতে মানুহমতাৰ লিষ্ট সকলোবোৰ মানে এইখনটোতো বাৰু নিমন্ত্ৰণী পত্ৰখন হয় ইয়াতে লিখি থৈছোঁ তাৰপিছতে এইফালে আছে খানাৰ লিষ্ট এনেকৈ খানা বুলি লিখি পেলাই বস্তু কিমান আনিব লাগিব কি কথা সকলোবোৰ কি কি অনা হ'ল এই সকলোবোৰ এনেকৈ পাত গিলাচ মানে সকলো আৰু মানে সৰু সৰু হিচাপটোলৈকে লিখি থৈছোঁ তাৰপিছতে এইফালে লিখিছোঁ নামৰ বস্তু বুট মগু এই সকলোবোৰকে ধৰি একেবাৰে ধূপ চাকি চেলেং গামোচা এইবোৰলৈকে আৰু তাৰপিছতে এইফালে লিখিছোঁ কেঁচা চব্জি বুলি এইফালে লিখিছোঁ মাছ মাংস পনীৰ তাৰপিছতে ইয়াতে খানাৰ আইটেমখিনি লিখিছোঁ খানাৰ আইটেমখিনি মই কৈ দিওঁ কি কি আছে ইয়াতে থাকিব মাংস আলু গ্ৰেভি মাছ বিলাহী সৰিয়হৰ জোল তাৰপিছতে মিক্স চব্জি এখন দিছোঁ সেইখন হৈছে দাংবডি আলু গাজৰ তাৰপিছতে দাইল থাকিব দাইলটো একদম চিম্পল দালি তাৰপিছতে থাকিব পাপৰ বাদাম চিৰা নৰসিংহ মাছৰ মাথা বেঙেনা মাছৰ কণীৰ এখন জ্বলা ভাজি থাকিব তাৰপিছতে আছে আচাৰ আচাৰটো বাৰু বনাব নালাগে এইটো কিনা আচাৰটোৱে আনিছোঁ তাৰপিছতে দৈ বুনিয়াৰ এটা চুইট ডিছ দিছোঁ তাৰপিছতে আছে পনীৰ বিলাহী কাবেলিৰ গ্ৰেভি এই মাংস মাছ মাংস তাৰপিছতে মিক্স চব্জি দালি পাপৰ এইখন জ্বলা ভাজিখন আচাৰ দৈ বুনিয়াৰ চুইট ডিছ এইকেইটা প্ৰতি মানে এখন থালিত থাকিব কিন্তু পনীৰ বিলাহী মানে পনীৰটো মানে চবকে দিয়া নহয় মানে যিসকলে নিৰামিষ খাব মাছ মাংস নাখায় তেওঁলোকৰ কাৰণেহে এই পনীৰৰ ডিছটো মানে সকলোৰে কাৰণে নহয় খালি এইটো এতিয়া মোক বাহিৰলৈ মাতি আছে মানে আজি এটা নিয়ম কৰিব ব্ৰাহ্মণ এজন আহিছে এটা নিয়ম কৰিব তাৰ কাৰণে মই যাওঁ এতিয়া বাই বাই আৰু ইয়াতে হেৰি মানুহমতৰ লিষ্টখনো লিখা আছে খালি সেইখন এতিয়া নেদেখুৱাওঁ আৰু দেই তোমাৰ নামটো ৰিংকুমণি কলিতা প্ৰথম ল'ৰা নে ছোৱালী প্ৰথম কন্যা সন্তান মাইটো ফটকে মই দেখুৱাই লওঁ কাম বহুত আছে তথাপি আৰু মই কিনিলোঁ অপ' ৰেনো 8T 5G হয় আৰু ইয়াতে 8GB তাৰপিছতে 128GB হয় নাই 128GB এইটো খালি বাকচটোহে আছে পিছে দেই মই মোবাইলটো দোকানতে উলিয়ালোৱে ভিতৰতো একো নাই আৰু এইবোৰ কাগজ পত্ৰ কিবা কিবি এইবোৰ আছে চাৰ্জাৰ টাৰ্জাৰ এইবোৰ একো নাই খালি তাৰপিছতে এইটোত লৈছে ইয়াতে লিখাই আছে প্ৰাইচটো ক'ত লিখা আছে যে কোনটো অ' প্ৰাইচটো উল্টাকৈ আছে নহয় এইটো মুঠতে 30,000 লৈছে 29,999 এটকা কমটি তাৰপিছতে মোবাইলটো হৈছে এইটো দেখিছেনে কেমেৰা ইয়াতে আছে এই দুটা আৰু এইটো এটা এইটো কেমেৰাটো কিবা একদম পুৰা ডাঙৰ এইকেইটা সৰু তাৰপৰা এইটো ফ্লাছ তাৰপিছতে এইফালে ফ্ৰণ্ট কেমেৰা আছে একদম মোবাইলটো খুব লাইট ৱেইট হয় অপ' হয় আৰু এইখন মই হেৰিখন খুলি দিছোঁ দেই এইটো চাওক এইটো মোবাইলটো ইয়াতে বৰ ধুনীয়া শ্বাইনিং এটা আছে আপোনালোকে ভিডিঅ'ত দেখি পাইছেনে নাপাইছে নাজানো একদম ইয়াত মানে 2-3 কালাৰ ওলায় এইখিনিতো 2-3 কালাৰ ওলায় আৰু মানে বহুত এইটো শ্লিম হয় মোবাইলটো ইয়াতে দামটো বিচাৰি আছিলোঁ ইয়াত দামটো নাইয়ে দামটো আছে এইটোত এইটো বেক চাইডে আছে ইয়াতে আছে কোনটো আকৌ পাহৰিলোঁ মই কোনটো ইয়াতে আছে এইটো 38,900
99 কিন্তু ইয়াত মানে হেৰি আমাৰ অনলাইন প্ৰাইছটো লৈছে 30,000 লৈছে মুঠতে আৰু সাতে মিডিয়া মোবাইলটো দখল থাকি মানে কিবা খাও ডিম ডিম এবালে হাক পাছালি কাটিছে হ'ব কা ডিম ডিম না হ'ব আৰু কাইলে কাইলে আকো পাৰ্টি কাইলে কি পাৰ্টি আপোনালোকে কাইলে আমাক মিলে একে লগে আকো পাই আমাৰ হাইনা হনে পাৰ্টি হেতু পাৰ্টি এবোৰ ভাইটি হতে গৈ পলে এটা ডেকোৰেশনৰ বস্তু আনি লাগে তাৰপিছতে এফালে বেলুন ফুলে আছে বেলুন বেলুন সাই জায়গা পলো এবার এই রাতে 12টা বাজার এই এটা বাজলে এই আমার ডুমপটু আহি যাইছে ডুমপটু আহ মনে আছে এজন আহিবিনি আমার দিবি ভাই এ হবটা ভরটা মারি আছে ডুমপটু বনাই আছে মা দেখিছে না ৰাতি 12টা 1টা বাজি গ'ল